নাই এইটো আমাৰ দলৰ বাৰু এইটো অলপ মাইক আছে হৈছে আৰু এইটো ক'বলগীয়া নাই বাৰু মোৰতো টিকেট কেন্দ্ৰিত নহয় মই সাধাৰণ ভোটাৰ হয় মই মানে পেনেল পঠোৱাৰ পিছত এইবিলাক ইহঁতে মানে হাই কামানত মানে ক্লেইম কৰিছেগৈ সেইমতে মানে ক্লেইম মণ্ডল অফিচত ক্লেইম কৰিছেগৈ সেইমতে মানে কেঞ্চেল কৰি দিব লাগে অল ইন অল মানে গোটেই ৰাইজে প্ৰস্তাৱমৰ্তন লৈ পিনি কেণ্ডিডেটক আমি প্ৰেৰণ কৰাই দিওঁ সেই সন্দৰ্ভত এইটো কোনো ফাইদা নহয় বুলি নিজে ক্লেইম কৰিছেগৈ ওপৰত মই ক'লোঁ এইটোতো ক্লেইম কৰি লাভ নাই নহয় ৰাইজেহে দিছে মইতো দিব পৰা বস্তু নহয় সম্পত্তি নহয় আপুনি দিব পৰা সম্পত্তি ৰাইজেহে দিছে ৰাইজে এইটো জেদ মানে প্ৰস্তাৱ হৈ আছে আপোনাৰ নাম কি মোৰ নাম আজাদ আপুনি কি দায়িত্বত আছে মোৰ দায়িত্ব নহয় আমাৰ ছয় নম্বৰ ৱাৰ্ড ছয় নম্বৰ ৱাৰ্ডৰ কৰ্মী আছে কংগ্ৰেছ দলৰ কংগ্ৰেছ দলৰ আচলতে আপোনাক যিজনৰ লগত আপোনাৰ সংঘাত আছে তেওঁতো জিলা কংগ্ৰেছৰ এজন ছেক্ৰেটৰী হয় ছেক্ৰেটৰী হৈছে তেওঁৰ নাম কি এই টিকেট কেণ্ডিডেট আছিলে মানে ৱাৰ্ডৰ ক্ষেত্ৰত টিকেট বিচাৰিছে হয় তিনিজন কেণ্ডিডেট আছিলে তিনিজনৰ ভিতৰত মানে এজন বিদ্ৰোহ কৰিলে দুজন থাকিব সেই দুজনৰ মাজত এইটো যেন মানে এজনক প্ৰস্তাৱ মৰ্তক ল'লে গোটেই ৰাইজৰ সৰ্বমতি গৰমে সিদ্ধান্ত লোৱা হ'ল তেখেতে আমাৰ দলৰ এটা মানে যোগ্য বুলি প্ৰস্তাৱ মৰ্তক কৰিলে গুচাই এটা দিছে আৰু মোক কি নাম তেখেতৰ আপোনালোকে ৰাজীৱ ভৱনতে কাজিয়া কৰিছে ৰাজীৱ ভৱন মানে আৰাৰ কথা পাতিছিলোঁ আৰু ভাই কাজিয়া হৈছিলে বাহিৰতে মোৰ মাৰিছে মাৰিছে পানী লৈ আপোনাকে প্ৰথম মাৰিছে মোক প্ৰথম মাৰিছে এইটো ধৰি পিনে মাৰিছেগৈ উপায় নাই আৰু এজন জিলাৰ সাধাৰণ সম্পাদকে এনে ৰাজীৱ ভৱনত কাজিয়া কৰাটো কিমান যুক্তিসংগত হ'ব নালাগিছিলে বাৰু হয় ৰাজীৱ ভৱনতো কাজিয়া কৰিব নালাগে নালাগিছিলে আমি কিবা বহুত দৰ্জা আহাৰে মই কথাবিলাক কৈছিলোঁ সিহঁতে অলপ উৎসাহ কৰিলে মানে আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ